বিধায়ক আহিছিলে তেখেতৰ হাত সকলে হৈছিল কথা লৈ কৈছে ময়ো আজি আপোনালোকৰ গোটেই মনৰ কথাখিনি লৈ মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াৰ লগত আমি গোটেইখিনি কথা আলোচনা বিচনা কৰি আমি ইয়াত আৰক্ষীৰ যিটো ব্যৱস্থা অকল ঢিং থানাই এইটো গোটেইটো নিয়ন্ত্ৰণ কৰিব পৰা নাই। গতিকে ইয়াত অধিক আউটপোষ্টৰ দৰকাৰ হ'ব। গতিকে সেই ব্যৱস্থাটো কৰিবৰ কাৰণে যিকোনো প্ৰকাৰে আমি ব্যৱস্থা ল'ম আৰু মুখ্যমন্ত্ৰীয়ে নিশ্চয় এইটো কথা অতি সোনকালে নিৰ্দেশ দিব। ইয়াত অধিক আৰক্ষীৰ কটকটীয়া যিটো ব্যৱস্থা পেট্ৰলিং ব্যৱস্থা সকলোখিনি আৰু ইয়াত যিবিলাক দুষ্কৃতিকাৰী আছে আজি মই ইয়ালৈ আহি বহুত কথাই গম পালোঁ যে অকল এইটো ধৰণৰ মানুহেই নহয় ইয়াত ড্ৰাগছ ব্যৱসায়ী বহুত আছে। ড্ৰাগছৰ ওচৰৰ যিখন বজাৰ এই বৰভেটি তাত মানে ড্ৰাগছৰ কামে বোলে ড্ৰাগছৰ ব্যৱসায়ীকো উৎখাত কৰাৰ মানে যিটো ব্যৱস্থা অতি সোনকালে হ'ব ইয়াত অতি সোনকালে হ'ব এইখিনি আমি নিয়ন্ত্ৰণ কৰিম। আৰু এইখিনি মানে আমি এটা কথাই দেখি আছোঁ যে এইখিনি এটা চামৰ মানুহে কৰি আছে। মই নাম নকওঁ কিন্তু এটা চামৰ মানুহে বিশেষভাৱে ইয়াত জড়িত। গতিকে তেওঁলোকক আমি সামাজিকভাৱেও এই ক্ষেত্ৰত যি ব্যৱস্থা ল'ব লাগে বা যিখিনি চৰকাৰৰ নীতি নিয়মৰ মাজেদি যাব লাগে সেইখিনিও যাম আৰু যোনবিলাক ক্ৰিমিনেল তেওঁলোকক আমি কোনো কথাত ক্ষমা নকৰোঁ। তেওঁলোকে কঠোৰ শাস্তি পাব। হয়, আজি আপুনি পৰিয়ালৰ ওচৰলৈকো গৈছিল, এই মুহূৰ্তত কিশোৰীগৰাকীৰ অৱস্থা কেনেকুৱা আপুনি কি? মই আমি মেডিকেল কলেজৰ পৰা যিখিনি খবৰ ৰাখিছোঁ তেওঁ এতিয়া খুব ভাল, সুস্থ, একো চিন্তা কৰিবলগীয়া নাই। সেইখিনি কথা ডাক্তৰৰ ৰিপৰ্টৰ মতে আমি জানিব পাৰিছোঁ। হয়, কালি এজন যি এই অভিযুক্তৰ ইতিমধ্যে মৃত্যু হৈছে, গতিকে আৰু দুজন বৰ্তমানেও পলাতক অৱস্থাত আছে, গতিকে এই সন্দৰ্ভত আপুনি গোটেই বিষয়টো পুলিচৰ তদন্তৰ ভিতৰতে আছে। তাৰ পৰা কোনো আউটকামটো এতিয়ালৈকে আমি পোৱা নাই। এই তদন্তৰ ভিতৰত যিখিনি কথা হৈছে এইটো পুলিচৰ এক্তিয়াৰৰ ভিতৰত আছে। গতিকে পুলিচৰ মাজৰ কথাটো মই আজি যিহেতু এটা মুকলিভাৱে ৰিপৰ্ট অহা নাই মই কৈ দিয়া অৱস্থিত হ'ব। গতিকে জোৰদাৰ তদন্ত হ'ব খাটাং, আৰু দোষী আমি কাৰায়ুক্ত কৰিম এইটো খাটাং, আৰু দোষীয়ে কঠোৰ শাস্তি পাব এইটো খাটাং।